بطلوا كلنا بطلوا كلنا جيد Something in the Gorgo. Abuna? Look for the By the Gorkiman in the wrestle. Kikam Gorev. Odeli, Hungar Nepunsa. To me, Kikam Gora, by the Gorkiman. Kitchen Kikam, Kiman was the wrestle. Do my head. By the come to Gora the Gisela. The Hana, no, Corbora the Gentleman got the Gentleman. Corbora the Gentleman. Kazon. কি বুলি গম পাইছা তেওঁলোক পুলিশ মানুহ পিছত ডিউটি আছে বোলে দিখো যাব এতিয়া পুলিচে ধৰি আনিছে তেওঁলোকে কি প্ৰথম দিখো যাম বুলি কৈছিল তাৰপিছত ক'ত যাম পিছত ফোন আহিছে আকৌ বোলে গুৱাহাটী যাব লাগে দুজনে আছিলে একেলগে ক'ৰ পৰা আহিছিলে কিবা কৈছে নেকি নাই একো কোৱা নাই ক'ৰ পৰা আহিছে খালি দবকাৰ পৰা গাড়ীখন ভাড়া কৰিছে আৰু তোমাৰ গাড়ীটো দবকাৰ পৰা ভাড়াত কৰিছে ষ্টেচনতে আছে যোৱাই নাই ক'তো জাগাত খালি উঠিছে প্ৰথম কৈছে দিখো যাম তাৰপিছত কৈছে গুৱাহাটী যাম যে পুলিচে কোনখিনি পৰা ধৰিছে দবকা বাইপাছ জাগাতে আছে গাড়ী বেগ খালি উঠাইছিলে কি কি আছে তেওঁলোকৰ লগত কি কি আছিলে কি কি মানে এনে খালি বেগ দুটা আছে উঠাইছে